আৰু ইফালে ৰাজ্যত পুনৰ বিদ্যালয় বন্ধ ৰাজ্যৰ আঠখন জিলাত বন্ধ হ'ব প্ৰাথমিক বিদ্যালয় এখনকৈ অধিক ৰোগী থকা জিলাত বন্ধ কৰা হৈছে প্ৰাথমিক বিদ্যালয় জিলা উপায়ুক্তসকলে বিদ্যালয় বন্ধ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিব প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে পাঠদান বন্ধ থাকিব কামৰূপ মেট্ৰ' কামৰূপ গ্ৰাম্য কাছাৰ নগাঁও ডিব্ৰুগড় শোণিতপুৰ যোৰহাট তিনিচুকীয়া জিলাত প্ৰাথমিক পাঠদান বন্ধ থাকিব আৰু এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ যিহেতু ৰাজ্যত পুনৰ মহামাৰী কৰোণাৰ আতংকই বিৰাজ কৰিছে সমগ্ৰ ৰাজ্যখনতে আৰু সেইবাবে তাৰ প্ৰতি লক্ষ্য ৰাখি আচলতে ৰাজ্যত পুনৰ বিদ্যালয় বন্ধ ঘোষণা কৰিছে ক্ষন্তেক সময়ৰ আগতে যিহেতু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন সংবাদমেল আয়োজন কৰিছিল আৰু সংবাদমেলত সদৰি কৰিছে এই কথা যে ৰাজ্যত পুনৰ বিদ্যালয় বন্ধ থাকিব ৰাজ্যৰ আঠখন জিলাত বন্ধ হ'ব প্ৰাথমিক বিদ্যালয় আৰু এখনকৈ অধিক ৰোগী থকা জিলাত বন্ধ কৰা হ'ব প্ৰাথমিক বিদ্যালয় জিলা উপায়ুক্তসকলে বিদ্যালয় বন্ধ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিব প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে পাঠদান বন্ধ থাকিব কামৰূপ মেট্ৰ' কামৰূপ গ্ৰাম্য কাছাৰ নগাঁও ডিব্ৰুগড় শোণিতপুৰ যোৰহাট তিনিচুকীয়া জিলাত প্ৰাথমিক পাঠদান বন্ধ থাকিব